Hello guys, welcome to my YouTube channel. এখন সার্ভিসিং দিব আইছো মানে কারণ এখন গাড়ি মানে গুয়াহাটি যাবলকে সার্ভিসিং দিব যাব লাগিছিল কিন্তু গুয়াহাটি দূর হৈ যায় বেছি হে কারণে আইছো জাগিরোড আইছো জাগিরোড আৰু আইছো মানে অনু লগন অনু দেখিছে এইয়া শর্মা পিত্রাহি পালু মানে বুহি আছে বন্ধু কল দেখিছে খেলার হাওয়া হ্যাঁ আছো হেলমেট পিন্ধলে শুলে বহুত বেয়া হৈ যায় আৰু তোমাৰ টিভি দেখিছে বন্ধু কল ওই সাইডে দেখিছে ওই সাইডে বর্তমান মোবাইল ফোন আনা নাই আনিলে দেখো মোবাইল ফোন এটা আমি খেল চাইছি খেল ছিল কামটো মানে সিহঁতে কিবা ফাট খাবা গৈছে কিবা কৰোঁতে কৰোঁতে ৰাতিয়ে হৈ গ'ল দেখিছে বন্ধু অকল চাই লওক চাই লওক এন্ধাৰ হৈ গ'ল কাম কৰি আছে ভিতৰত আমি এতিয়া অলপ বাহিৰ ওলাইছোঁ যি শব্দ একো শব্দ সেইকাৰণে বাহিৰ অলপ ওলাইছোঁ দেখিছে কি কি বেমাৰ হৈছে কি কি বেমাৰ হোৱা নাই এইবিলাক কৈ আহিলোঁ দিলোঁ 5000 তাৰপিছত 3000 তাৰপিছত 6000 9000 12000 ফিনিছ কেইজনমানো মোৰ বাইকখন ভাল কৰি আছে মই আৰু মালিকৰ নিচিনা ধুনীয়াকৈ বুজি লৈ চাই আছোঁ সিহঁতক নহ'লে পুৰণা বস্তুকে লগাই দিব না সিহঁতে সেইকাৰণে সিহঁতকে চাই আছোঁ পিন্ধা আমাক আৰু চাৰ্ভিচিং কৰা হৈ গ'ল এতিয়া আমি ঘৰলৈ উইং ভাল নকৰিলে খালে ভাল কৰিলেও চকেট চকেটটো অলপ তেল মানে কিবা হাইড্ৰলিক নাকি এইটো মানে আগৰ চকেটটো বেয়া হৈছিলে সেইটো ভাল কৰিলেও তাৰপিছত ইণ্ডিকেটাৰ বেয়া হৈছিলে মানে গোটাই যিবোৰ সৰু সাৰা মানে বেয়া হৈছিলে গোটাই সেইবোৰ ভাল কৰি দিছে আৰু মানে গোটাইটো তেল মোৰ টোটেল মিলাই গ'ল মোৰ 740 আজি আহিছোঁ গৰু চৰাবলৈ মানে আমাৰ দামৰি পোৱালি এটা জন্মিছে ডেকা মানে ল'ৰা ল'ৰা ছোৱালী যোৱা বছৰে দিলে ছোৱালী এবাৰ দিছে ল'ৰা ধুনীয়া ধুনীয়া গাই ধুনীয়া গাই এনেকুৱা দি থাকিব লাগে এটা মতা এটা মাইকী এটা মতা এটা মাইকী হ'লে আমাৰ ভাল হয় আৰু এতিয়া দেখুৱাই আছে বন্ধুসকল আপোনালোকক এইটো স্মাইল গৰুটো যেতিয়া মই আমি বজাৰৰ পৰা কিনি আনিছিলোঁ নহয় বন্ধুসকল তেতিয়া একদম হেৰি আছিল খাব নোপোৱা আছিল বেছিকৈ খাব নোপোৱা আছিল এতিয়া অলপ ডাঙৰ হৈছে কাৰণ ইয়াত অলপ ফ্ৰীকৈ খাব পাইছে ন মানে সেইকাৰণে অলপ মানে স্বাস্থ্য হৈছে আৰু ইয়া টিকিলা মালটো এসপ্তাহ নহয় তিনি চাৰিদিনমান হৈছে আই এম মুক মুক লুক মুক লুক গুণ গাইছ মুক লুক লুক মোক লোক মানে আজি গ'লোঁ সোণাপুৰত গৈ পেলাই বাল কাটিলোঁ বাল দেখিছে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই দেখিছে পূৰা চাইড চাইড মাৰি দিছোঁ একদম ফ্ৰেছকৈ লৈ ল'লে 70 টকা মাই মানি এণ্ড পিটিএম কৰি দিছোঁ দেই কিন্তু একদম পিটিএম কৰি দিছোঁ কেছ নাই আমাৰ আজিকালি মই কেছ নাৰাখোঁ আজিকালি মই আম্বানীতকৈ অলপ ডাঙৰ হৈ গ'লোঁ না সেইকাৰণে মই কেছ নাৰাখোঁ ডাইৰেক্ট পিটিএম কৰি দিছোঁ ক্লিং ক্লিং কোৱাৰ লগে লগে মোৰ একাউণ্টৰ পৰা দিছে ইউ আৰ একাউণ্ট এণ্ড
50% minus. অলপ ইমেশন আখনে আপোনালোক কৈছে এনি কৈছে আৰু মোক খব ইকে ইজ ওকে বুলি কৈছো যদি বাহে যদি হে কোনোবা ইংলিছ না জানে একদম মানে গুরু গাধা তেনে হলে মোটার শিকিব আহক এড্রেসটো হ রংডলৈ আহি রংডলৈ এলপি স্কুল বুলি মারিলে হৈ গল মোর এড্রেস পাই যাব এমিক্সার ব্লকৰ এড্রেস আমাৰ গাঁৱত কোনো নজনা নাই এমিক্সারক তেনে হলে দেরি কি হয় ইংলিছ যদি শিকিব বিচাৰে তেনে হলে আহি যাও ফোন নাম্বার থাকিব ডিসক্রিপশনৰ লিংকত কি হয় লিঙত যা আৰু আই যা বি মানে কি এইবিলাকো যদি নাজানে তেনেহ'লে মই একদম বাৰে সৰুৰ পৰা শিকাই যাম সৰুৰ পৰাটো ডাঙৰ হয় এইটো কথাটো মাইণ্ডত ৰাখি ল'ব হয় নে নাই বন্ধুসকল আৰু কি ধুনীয়াকৈ ছান ইংলিছ কৈয়ে দিলোঁ নহয় ছান ইউৰ ছান ছান ইজ ব্ৰাইট এণ্ড বিউটিফুল লাগিছে এইটো হ'ল ইংৰাজী ইংৰাজী আৰু আছামিজ মিক্সাৰ নামটোৱে হ'ল মিক্সাৰ বুজিছে নহয় কেনেকুৱা মই ইংলিছ কওঁ কি ধৰণত কওঁ মানে এই ভাবি মানে কিছুমান মানুহে কয় ক'ত শিকিলে আই নিজেই মাষ্টৰ হয় নহয় ডাঙৰ হে